নমস্কাৰ, মোৰ চেনেলটিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰিছোঁ নিশ্চয় সকলো ভালে আছে। আৰু আজি মই লৈ আনিছোঁ এটি জাতিলাওৰ লগত দিম কাচকল। আলু নিদিওঁ, কাচকল ব্যৱহাৰ কৰিম, দুটা কাচকল। আৰু কাচকলটো মই ধুনীয়াকৈ বাকলি গুচাই এনেদৰে যেনেদৰে জাতিলাও কাটিছিলোঁ তেনেকৈ দীঘল দীঘলকৈ মই কাটি ল'ম। কাচকলটো বহুতে পোৰাকল বুলিও কয় আৰু ইয়াক আমি ধৰক যেতিয়া ডিচেণ্টৰী আৰু ডায়েৰিয়া এনেকুৱা ধৰণৰ বেমাৰ হয় ইয়াক ঔষধ হিচাপে ব্যৱহাৰ কৰা হয়। কাচকলটো কলেষ্টৰেলৰ বাবে খুবেই উপকাৰী। অকল কাচকলেই নহয়, জাতিলাওটোও উপকাৰী। আৰু কাচকলত পটেছিয়াম পোৱা যায়, যিসকলৰ দেহত পটেছিয়াম কমে তেওঁলোকে কাচকলটো খাব পাৰে। কাচকল আৰু জাতিলাও দুয়োটাই আমাৰ স্বাস্থ্যৰ বাবে খুবেই উপকাৰী, আমাৰ স্বাস্থ্যৰ বাবে পুষ্টিকৰ খাদ্য হয়। আৰু আপোনালোকে যদি এনেদৰে বনোৱা নাই কেতিয়াও তেতিয়াহ'লে বনাই চাব পাৰে, খুবেই ভাল লাগে খাই। আৰু যদি মোৰ চেনেলটিত আপোনালোক নতুন হয় তেতিয়াহ'লে প্লিজ ছাবস্ক্রাইব কৰিব। আৰু যদি মোৰ ভিডিঅ'বিলাক ভাল লাগিছে তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব বুলি মই আশা ৰাখিলোঁ। আৰু এতিয়া আপোনালোকক দেখাই যাম মই ধুনীয়াকৈ কেনেকৈনো বনাইছোঁ।
জাতিলাও চবজিখিনি সিজিবলৈ আৰম্ভ কৰিছে লাহে লাহে, আৰু হয়তো 5-10 মিনিটৰ পাছতে হৈ যাব। এতিয়া মোৰ আঞ্জাখন ধুনীয়াকৈ সিজি গৈছে। মই এতিয়া গেছটো অফ কৰি দিম আৰু আপোনালোকে নিশ্চয় ট্ৰাই কৰিব বুলি মই আশা ৰাখিলোঁ এনেদৰে। আৰু মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ, আৰু আজিলৈ আহিছোঁ।